নমস্কাৰ, আমি লাষ্ট ক্লাছত মই তোমালোকক এটা অংক এটা তোমালোকক কৰি দিছিলোঁ। ইয়াৰে অনুশীলনী 3A-ৰ 3 নম্বৰ যোন অংকটো আছে, তো অংকটো মানে ইয়াত কেনেকৈ আছে, মানে আমাক কৈছিলে কি তলৰ সংখ্যাবোৰৰ কি কৰিব পাৰিছিল, আটাইবোৰ উৎপাদক উলিয়াব দিছিল আৰু তাৰপৰা কি কৰিব পাৰিছিল, মৌলিক উৎপাদক, প্ৰকৃত উৎপাদক, অপ্ৰকৃত উৎপাদক আৰু যৌগিক উৎপাদক ভাগ কৰি আমাক লিখিব দিছিলে। তো অংকটা মই কৰি দিছিলোঁ তোমালোকক, ইয়াতে নাম্বাৰ বিটো কৰি দিছিলোঁ, যেনে 72 আছিলে। তো উৎপাদক কাক কয় আমি প্ৰথমতে গম পাব লাগে। উৎপাদক মানে কি, 72-ক যিবিলাক সংখ্যাৰে হৰণ যায় তাকে আমি সাধাৰণভাৱে ক'ব গ'লে উৎপাদক বুলি ক'ব পাৰোঁ। 72 বা যিকোনো সংখ্যা থাকে, যেনে 4, 4 কিৰে যায় হৰণ, 1ৰে যায় হৰণ, 2ৰে যায় আৰু 4ৰে হৰণ যায়। তাৰমানে 4ৰ কি কি উৎপাদক, 1, 2 আৰু 4, 4ৰ উৎপাদক সেনেকুৱা। ঠিক একেদৰে 72-ক এতিয়া কিহেৰে যায় হৰণ আমি চাই লওঁ। যেনে 72-ক আমি গম পাওঁ, আমি এনেকৈ লিখিব পাৰোঁ, 1 পূৰণ 72 লিখিব পাৰোঁ, মানে কি একেৰে হৰণ যায়, 72-ৰেও যায় হৰণ, আকৌ 2ৰেও যায় হৰণ, 37-ৰেও যায়, সেনেকৈ 3ৰে যায়, 24-ৰে যায়, 4ৰে যায়, 18-ৰে যায়, 6ৰে যায়, 12-ৰে যায়, 8ৰে যায় আৰু 9ৰে যায়। এইকেইটা সংখ্যাৰেহে 72-ক হৰণ যায়, বেলেগ আৰু সংখ্যা নাই যিহেৰে 72-ক হৰণ যাব। তো এতিয়া আমি ভাগ কৰি লিখিব লাগে চববিলাক। আমি উৎপাদক কোনবিলাক কৈছে, এই চববিলাক উৎপাদক একফালৰ পৰা আমি লিখিছোঁ, ইয়াৰ উৎপাদকবিলাক 1, 2, 3, 4, 6, 8, 9, 12, 18, 24, 37, 72, এই চবকেইটা একদম এই ওপৰৰ পৰা এনেকৈ ঘূৰি কিনে পূৰা এনেকৈ ইয়ালৈকে লিখিছোঁ। এতিয়া ভাগ কৰিছোঁ মই উৎপাদকবিলাক। প্ৰথম হৈছে আমাৰ মৌলিক উৎপাদক। মৌলিক উৎপাদক মানে কি, ইয়াত মৌলিক সংখ্যা, এই উৎপাদকবিলাকত মৌলিক সংখ্যা কি কি আছে, তো মৌলিক সংখ্যা কি কি আছে, ইয়াত 2 আৰু 3 আছে, আমি গম পাওঁ, তো লিখিছোঁ মৌলিক উৎপাদক 2 আৰু 3। বাকীবিলাক কি হ'ব, যৌগিক উৎপাদক। এতিয়া যেনে 1টো মই ইয়াত লিখা নাই কিন্তু যৌগিক মানে উৎপাদকত, কাৰণ 1টো মৌলিকো নহয় যৌগিকো নহয়, তো সেইকাৰণে 1টোক বাদ দি আৰু মৌলিক সংখ্যা 2 আৰু 3 বাদ দি বাকী চববিলাক লিখিছোঁ ইয়াতে। আৰু এইবিলাক হৈছে কি আমাৰ যৌগিক উৎপাদক, যেনে 4, 6, 8 চববিলাক। ইয়াৰ পিছত আছে প্ৰকৃত উৎপাদক আৰু অপ্ৰকৃত উৎপাদক, আমাক দুটা কথা কৈছে। তো প্ৰকৃত উৎপাদক কাক কৈছে আৰু অপ্ৰকৃত কাক কৈছে, অপ্ৰকৃত বুলি কয় কাক, 1টোক ক'ব আৰু সেই সংখ্যাটো কোনটো সংখ্যা, 72। আমি জানো 72-ৰ মানে উৎপাদক কি হয়, 1 আৰু 72 হয়। ইয়াৰ ভিতৰত 1টো আৰু কোনটো সেই সংখ্যাটো নিজে, 72 যদি 72, 37 যদি 37, যদি 5 হয় 5 এনেকুৱা, অৰ্থাৎ 1টো আৰু সেই সংখ্যাটো নিজে, তাক আমি কি বুলি কওঁ, অপ্ৰকৃত উৎপাদক বুলি কওঁ, আৰু বাকীবিলাক কি বুলি কৈছোঁ, প্ৰকৃত উৎপাদক বুলি কৈছোঁ। তো ইয়াতে মই লিখিছোঁ, তো এই অংকবিলাক আমি এনেকৈ কৰিব পাৰোঁ।